দেউতা মাই কলেজত পঢ়াব দিছে আমি বিনামূলীয়া এডমিশন কৰি দিছো বাকে ৰাতিপুৱা ভাত খাই লৰাটোক কলেজলৈ পঠাই যে মোৰ লৰা ডাক্তৰ হ'ব ইঞ্জিনিয়াৰ হ'ব আৰু আমাৰ এই হৈছে অসমৰ পৰিৱেশ দেওবৰীয়া বজাৰলে মনে নব সদায় আহে ঘূৰে চুকাই নব মালিতে নব কেনে আছে দুই হাত চাবোনেৰে বাৰে বাৰে ধোৱা অসুস্থ ব্যক্তিৰ পৰা নিলগতে ৰোৱা হে কৰোনা ভাইৰাছৰ পৰা খাব পাঠহঁতৰ বাৰী চফাৰী বলেও আছে হঁ সিহঁতৰ মোবাইলবোৰ ফককৈ ডাঙৰ এই বেয়া পিছা নি মানে কথা এটা কওঁ শুনা লাভলি বুলেট এখন আনিলোঁ অঁ এয়া তোমালোকৰ ঘৰলৈ যাবলৈ ওলাইছোঁ रोड का जो क्वालिटी है मैंने थर्ड क्लास क्वालिटी का काम किया है इसीलिए राइज ने आज ये रास्ता तोड़ दिया है और हम ये मांग करते हैं जिला उपायुक्तों को कम से कम इसको तदंत हुआ तदंत कीजिए और तदंत के आउटर पर उस ठेकेदार को जिस कॉन्ट्रैक्टर ने ये रास्ता रोड बनाया है उसके साथ कड़ी से कड़ी मैंने फांसी देना चाहिए। अरे कहना क्या चाहते हो? Excuse me? Yes. आपकी कोई गर्लफ्रेंड है क्या? Are you comedy me? যোনবোৰ ল'ৰাই যে বোৱাৰীৰ ওপৰত যে ভিডিঅ' বনায় বোৱাৰী কেনেকৈ পতাব লাগে বোৱাৰী কেনেকৈ লাইন মাৰে বোৱাৰীয়ে কেনেকৈ ষ্টাইল কৰে তেহেঁতক কৈছোঁ শুন কেলা কাটা চকুত নহয় এনেকুৱা চৰ দিনে একে চৰ চকু ওলাই আহিব কাৰণ কাইলৈ পৰহিলে তহঁতিও বিয়া পাতিবি তহঁতৰ ঘৈণীও কাৰোবাৰ বোৱাৰী হ'ব টপলা ভাত আৰু লাফা শাক কত যে খুৱাইছিলি আদৰতে কথন কথনত কৰিছিলি টপলা তোকে দেখি বুকুতে মাৰিলে বিজুলি মই পিছে নেজানো হয়নে তই আকৰি নে আজলি মই দেখি লাগে মৰম কলিজা হয় গৰম কিনো কৰো মোক ভাল পাবা নে এই দিবা এইটো কথা কোৱা গলা নহ'লে তোমালোকৰ ঘৰত বিহু গাম আৰু তোমাক চুচুৱাই লৈ আহিম মই ভালত বহুত ভাল মানুহ বেয়াত মই জমকাল অচি চচি চিপাই টিপাই মই কাম নামানো গলা আজিৰ দিনটো ডিস্কো ভন্তি নাচিবা বেয়া লাগে তাকে কলো তুমি বেয়া পালাই চাগে হাতখনহে মেইন হাতখনক কণ্ট্ৰোল কৰি ৰাখি চলিব পাৰিলে ভাল আৰু আমাৰ মৰম কলৈ যা কলিজা থৈ যা ও কথা দে মই কথা দিলো তোক ও মইনা কইনা জনী হৈ যা দেওবৰীয়া বজাৰলে মনে নব সদায় আহে
বুৰে চুকাই নব মালিতে নব কেনে আছে ধুনীয়া পাৰ্থহঁতৰ বাৰী চফাৰী বলেও আছে হয় সিহঁতৰ মোবাইলবোৰ ফককৈ ডাঙৰ হেৰি বেয়া পাইছা নি মানে কথা এটা কওঁ শুনা লাভলি বুলেট এখন আনিলোঁ অঁ এয়া তোমালোকৰ ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু কিবা এটা খোৱা আকৌ তোমাৰ এতিয়াও মনত আছে আৰু এবাৰ গোৱা না অ ভাই গৰমৰ দিন আকৌ আহি গ'ল বে অঁ ভাই তাতে কি হ'ল এই গৰমত কেলা সদায় সদায় গা ধুব লাগিব বে ইডোখন নকঙে